রাজ্যৰ ৰাজনীতি হিলাই দিয়াৰ মতলবেৰে চৰকাৰী পদবীৰ পৰা শুকুৰবাৰে পদত্যাগ কৰিছিল প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পুৰণি বিজেপি ৰাজেন গোহাঁয়ে। পিছে ৰাজেন গোহাঁয়ৰ পদত্যাগৰ জোকাৰণীৰ প্ৰাবল্য পুখুৰীৰ দৰেকণৰ সাঁতোৰত সীমাবদ্ধ হল। বৰঞ্চ পকা কঁঠাল গেলাৰ দৰে গেলিলহে গোহাঁই। ওলাই পৰিল মাৰকামৰা পুৰণি বিজেপি গোহাঁইৰ স্বৰূপ। ভাইৰেল হল এটা পুৰণিৰ ভিডিঅ'। চৰ্চা চলিল সেই ভিডিঅ' ৰাজেন গোহাঁইৰ কুকীৰ্তিৰ নজিৰ বুলি। 2019ৰ লোকসভা নিৰ্বাচনত এই ভিডিঅ'ই কাল হৈ পৰিছিল ৰাজেন গোহাঁইৰ বাবে। আদালতত কুকান্ত সংঘটিত কৰাৰ গোচৰত ক্লিন চিট পালেও দলীয় টিকট হেৰুৱাইছিল গোহাঁয়ে। সেয়াই ৰাজেন গোহাঁইৰ পতনৰ আৰম্ভণি। তাৰ পাছত পুৰণি প্ৰতাপ ঘূৰাই পোৱাৰ আশাৰে ৰাজেন গোহাঁয়ে আৰম্ভ কৰিলে ন বিজেপি পুৰণি বিজেপিৰ খেল। নিৰ্বাচন আহিলেই এই খেলখনৰ মুখ্য পৃষ্ঠপোষকৰ ৰূপ লৈ মাৰ কামৰা পুৰণি বিজেপি গোহাঁয়ে। এইবাৰৰ প্ৰথম পৰ্যায়ত পদত্যাগেৰে দলৰ ওপৰত চাপ সৃষ্টিৰ কৌশল প্ৰয়োগ কৰিলে ৰাজেন গোহাঁয়ে। পিছে হিতে বিপৰীত হৈ ভাইৰেল ভিডিঅ'ই গোহাঁইৰ প্ৰেচাৰহে বঢ়ালে। এইবাৰ কি লাগে পুৰণি বিজেপিগৰাকীক? লোকসভা নিৰ্বাচনত হয় নগাঁও, নহয় কাজিৰঙাৰ টিকট লাগে ৰাজেন গোহাঁয়ক। যদি দলে তেওঁক বিবেচনা নকৰে তেনেহলে পুত্ৰক হলেও টিকট দিয়াৰ বাবে বশিষ্ঠ দিছপুৰ হৈ দিল্লীলৈ হেঁচা দিছে ৰাজেন গোহাঁয়ে। পিছে সকলো ফুটুকাৰ ফেন হোৱাৰ উপক্ৰম হোৱা যেন অনুমান কৰি আৰম্ভ কৰিলে পদত্যাগৰ ভাওনা। তাকো দলৰ পৰা নহয়, খাদ্য আৰু অসামৰিক যোগানৰ অধ্যক্ষৰ চকীহে এৰিছে ৰাজেন গোহাঁয়ে। শেষ আশা এটা পুহি ৰাখিছে, কিজানি চকী এৰা দেখি বুটো উপজি দলৰ নেতাই কিবা চিন্তা কৰেই বা। যদি বিজেপিৰ টিকট নাপায় তেনেহলে বহি নাথাকে ৰাজেন গোহাঁয়ে। ঘুনুখানাকৈ ওলোৱা খবৰ অনুসৰি ইতিমধ্যে পুৰণি সতীৰ্থ প্ৰাক্তন বিজেপি সাংসদ তথা বৰ্তমানৰ কংগ্ৰেছী আৰ পি শৰ্মাৰ ফোন বোলে ঘনাই ৰিং কৰিছে ৰাজেন গোহাঁয়ে। ৰাজ্যৰ ৰাজনীতি হিলাই দিয়াৰ মতলবেৰে চৰকাৰী পদবীৰ পৰা শুকুৰবাৰে পদত্যাগ কৰিছিল প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পুৰণি বিজেপি ৰাজেন গোহাঁয়ে। পিছে ৰাজেন গোহাঁয়ৰ পদত্যাগৰ জোকাৰণীৰ প্ৰাবল্য পুখুৰীৰ দৰেকণৰ সাঁতোৰত সীমাবদ্ধ হল। বৰঞ্চ পকা কঁঠাল গেলাৰ দৰে গেলিলহে গোহাঁই। ওলাই পৰিল মাৰকামৰা পুৰণি বিজেপি গোহাঁইৰ স্বৰূপ। ভাইৰেল হল এটা পুৰণিৰ ভিডিঅ'। চৰ্চা চলিল সেই ভিডিঅ' ৰাজেন গোহাঁইৰ কুকীৰ্তিৰ নজিৰ বুলি। 2019ৰ লোকসভা নিৰ্বাচনত এই ভিডিঅ'ই কাল হৈ পৰিছিল ৰাজেন গোহাঁইৰ বাবে। আদালতত কুকান্ত সংঘটিত কৰাৰ গোচৰত ক্লিন চিট পালেও দলীয় টিকট হেৰুৱাইছিল গোহাঁয়ে। সেয়াই ৰাজেন গোহাঁইৰ পতনৰ আৰম্ভণি। তাৰ পাছত পুৰণি প্ৰতাপ ঘূৰাই পোৱাৰ আশাৰে ৰাজেন গোহাঁয়ে আৰম্ভ কৰিলে ন বিজেপি পুৰণি বিজেপিৰ খেল। নিৰ্বাচন আহিলেই এই খেলখনৰ মুখ্য পৃষ্ঠপোষকৰ ৰূপ লৈ মাৰ কামৰা পুৰণি বিজেপি গোহাঁয়ে। এইবাৰৰ প্ৰথম পৰ্যায়ত পদত্যাগেৰে দলৰ ওপৰত চাপ সৃষ্টিৰ কৌশল প্ৰয়োগ কৰিলে ৰাজেন গোহাঁয়ে। পিছে হিতে বিপৰীত হৈ ভাইৰেল ভিডিঅ'ই গোহাঁইৰ প্ৰেচাৰহে বঢ়ালে। এইবাৰ কি লাগে পুৰণি বিজেপিগৰাকীক? লোকসভা নিৰ্বাচনত হয় নগাঁও, নহয় কাজিৰঙাৰ টিকট লাগে ৰাজেন গোহাঁয়ক। যদি দলে তেওঁক বিবেচনা নকৰে তেনেহলে পুত্ৰক হলেও টিকট দিয়াৰ বাবে বশিষ্ঠ দিছপুৰ হৈ দিল্লীলৈ হেঁচা দিছে ৰাজেন গোহাঁয়ে। পিছে সকলো ফুটুকাৰ ফেন হোৱাৰ উপক্ৰম হোৱা যেন অনুমান কৰি আৰম্ভ কৰিলে পদত্যাগৰ ভাওনা। তাকো দলৰ পৰা নহয়, খাদ্য আৰু অসামৰিক যোগানৰ অধ্যক্ষৰ চকীহে এৰিছে ৰাজেন গোহাঁয়ে। শেষ আশা এটা পুহি ৰাখিছে, কিজানি চকী এৰা দেখি বুটো উপজি দলৰ নেতাই কিবা চিন্তা কৰেই বা। যদি বিজেপিৰ টিকট নাপায় তেনেহলে বহি নাথাকে ৰাজেন গোহাঁয়ে। ঘুনুখানাকৈ ওলোৱা খবৰ অনুসৰি ইতিমধ্যে পুৰণি সতীৰ্থ প্ৰাক্তন বিজেপি সাংসদ তথা বৰ্তমানৰ কংগ্ৰেছী আৰ পি শৰ্মাৰ ফোন বোলে ঘনাই ৰিং কৰিছে ৰাজেন গোহাঁয়ে। ব্যুৰ' ৰিপৰ্ট, বাৰ্তা ইনি।